এই ভিডিঅ'টো দ্বিতীয় শ্ৰেণীৰ অসমীয়াৰ পাঠ নম্বৰ প্ৰশ্ন আছিলে এই প্ৰশ্নখিনি আমি আজিৰ এই ভিডিঅ'টিত আলোচনা কৰিম গতিকে ভিডিঅ'টো তোমালোকে শেষলৈকে চাই থাকিবা আৰু যদি ভিডিঅ'টো চাই ভাল পোৱা প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা তোমালোকে কিতাপখনৰ সাত দহ ছয়সত্তৰ নম্বৰ পৃষ্ঠাটো উলিয়াই লবা ইয়াতে চোৱা কি দিয়া আছে ক আহা ক নম্বৰ চাফ চিকুণকৈ ৰাখিবলৈ কি কি কাম কৰা প্ৰশ্নটো সুধিছে ৰাখিবলৈ কি কি কাম কৰা তোমাক সুধিছে গতিকে ইয়াৰ উত্তৰটো তোমালোকে এনেদৰে লিখিবা ক নম্বৰটো দিয়া আছিল ক আহাক তুমি নিজকে চাফ চিকুণকৈ ৰাখিবলৈ কি কাম কৰা তুমি নিজকে চাফ চিকুণকৈ ৰাখিবলৈ মানে ভালদৰে চাফা কৰি ৰাখিবলৈ তুমি কি কি কাম কৰা সুধিছে উত্তৰটো এনেদৰে লিখিবা চাফ চিকুণকৈ ৰাখিবলৈ গা ধুনীয়া গা ধু দাঁত পৰিষ্কাৰ কৰো মানে দাঁত মাজো সময়মতে আদি কাম কৰো আৰু পৰিস্কাৰ পৰিচ্ছন্ন কাপোৰ পিন্ধো এনেদৰে মই নিজকে চাফ চিকুণকৈ ৰাখো শ নম্বৰ প্ৰশ্ন দিছিল বিদ্যালয়খন চাফ চিকুণকৈ ৰাখিবলৈ তুমি কি কি কাম কৰা তুমি পঢ়া তোমাৰ বিদ্যালয়খন চাফ চিকুণকৈ মানে ৰাখিবলৈ তুমি কি কাম কৰা তোমালোকক সুধিছে গতিকে উত্তৰটো তোমালোকে নিজে পাৰিলে লিখিবা নোৱাৰিলে এনেদৰে লিখিব পাৰা যে বিদ্যালয়খন চাফ চিকুণকৈ ৰাখিবলৈ মই এইটো আৱৰ্জনা হৈছে আৰ্থাৎ লিখিবা আ আৱৰ্জনাসমূহ কেৱল ডাষ্টবিনত পেলাওঁ যিবিলাক আৱৰ্জনা বিদ্যালয়ত পাওঁ সেই আৱৰ্জনাবিলাক আমি ডাষ্টবিনত পেলাওঁ য'তে ত'তে থেকাৰ নেপেলাওঁ আৰু লগতে য'তে তোতে থৈ সেইকাৰণে পেলাওঁ কাৰণ ইয়াৰ পৰা বেমাৰৰ বীজাণু আনলৈ বিয়াই বিব পাৰে আৰু ভালদৰে পৰিষ্কাৰ কাপোৰ পিন্ধি স্কুললৈ সময়মতে যোৱা আদি কামবিলাক মই কৰোঁ আৰু ভালদৰে পৰিষ্কাৰ পৰিচ্ছন্ন কাপোৰ পিন্ধি মই স্কুললৈ যাওঁ আৰু সময়মতে মই স্কুললৈ যাওঁ গোৱা নম্বৰ প্ৰশ্ন দিছিল বন্ধৰ দিনত ঘৰত তুমি কি কি চাফাই কাম কৰা তোমালোকৰ যেতিয়া স্কুল বন্ধ থাকে তেতিয়া তোমালোকে কি কি ধৰণৰ চাফাই কাম কৰা তোমালোকক সুধিছে গতিকে উত্তৰটো এনেদৰে লিখিব পাৰা যে বন্ধৰ দিনত মই আমাৰ ঘৰত থকা ফুলনি বাগিচাখন চাফা কৰোঁ যদি তোমালোকৰ ঘৰত ফুলনি বাগিচা আছে তেতিয়াহ'লে ফুলনি বাগিচাখন চাফা কৰিব পাৰা নখ আৰু চুলি দীঘল হ'লে মই বন্ধৰ দিনত সেইবিলাক কাটি চাফা কৰোঁ আৰু আমাৰ যিবিলাক হাতৰ নখ বা চুলিয়ে হওক দীঘল হ'লে সেইবিলাক আমি কি কৰোঁ বন্ধৰ দিনতে কাটো যে আজি ৰবিবাৰ আছে আমি চুলি কাটি আহোঁ এনেদৰে আমি বানসখিনি আমি পৰিষ্কাৰ কৰোঁ বা আন আন আমি কাম কৰোঁ বন্ধৰ দিনত মই আমাৰ বাস কৰা ঘৰটোৰ চাৰিওফালে বন্ধৰ দিনত দেউতাৰ লগত চাফা কৰোঁ লগতে এনেদৰে লিখিব পৰা পঢ়া টেবুলখন বা আমি মই থকা ঘৰটো ভালদৰে পৰিষ্কাৰ পৰিচ্ছন্নকৈ মই ৰাখোঁ ঘৰ নম্বৰ দিছিল ওচৰ চুবুৰীয়াক তুমি কি কি কামত সহায় কৰা এইটো তোমালোকে নিজে কৰিব পাৰিবা তথাপিও এনেদৰে লিখিব পৰা যে ওচৰ চুবুৰীয়াৰ কাৰোবাৰ বিপদ হ'লে মই তেওঁলোকক সহায় কৰোঁ তাৰ পিছত চোৱা কি দিয়া আছে ছবি কেইখন চোৱা আৰু কাষত দিয়া পদ্য়টো পঢ়া ইয়াতে আমাক কেইখনমান ছবি দিয়া আছে এই ছবি কেইখন আমাক ভালদৰে চাই কাষত দিয়া এটা পদ্য় দিয়া আছে এই পদ্য়টো আমাক পঢ়িবলৈ দিছে ইয়াতে কি কৈছে চোৱা নীলগতে ৰাখিবা হাঁহ পাৰ গৰু ৰোগে চুব নোৱাৰে স্বাস্থ্য হব বাৰু আমাৰ সকলোৰে ঘৰত যিসকলে গাঁৱত বাস কৰে সকলোৰে ঘৰত কি থাকে গৰু ছাগলী হাঁহ পাৰ আদি সকলোৱে পুহে এইবিলাক কি কৰিব লাগে আমি গৰু ছাগলী হাঁহ আদি আমি থকা ঘৰটোৰ পৰা অলপ দূৰত ৰাখিব লাগে কাৰণ আমাৰ যেনেকুৱা ধৰণে বেমাৰ হয় ঠিক তেনেদৰে গৰু ম'হ ছাগলী কুকুৰা আদিৰো বিভিন্ন ধৰণৰ বেমাৰ হয় আৰু সেইবিলাক বেমাৰৰ বীজাণু আমাৰ তাত যাতে আহিব নোৱাৰে ইয়াৰ বাবে আমি হাঁহ কুকুৰা ছাগলী আদিৰ যিটো থকা ঠাই সেইটো আমাৰ থকা ঘৰৰ পৰা এই মানুহে থকা ঘৰৰ পৰা অলপমান দূৰত ৰাখিব লাগে তাৰপিছত কি কৈছে চোৱা নখ দীঘল নকৰিবা মলি জমা হয় খাদ্যৰ লগত মিলি গৈ পেটৰ বেমাৰ হয় নখ দীঘল নকৰিবা এইবিলাক হ'ল আমাৰ হাতৰ নখ এই নখবিলাক আমাক দীঘল কৰিবলৈ মানা কৰিছে কাৰণ নখবিলাক দীঘল হ'লে কি হয় আমি খেল খেলোতে বা আন আন কাৰণত কি হয় নখবিলাকত মলি জমা হয় আৰু দীঘল নহ'লে এই নখবিলাকত কি হৈ থাকিব বেছিকৈ মলি জমা হৈ থাকিব আৰু সেই মলিবিলাক আমি ভাত খাওঁতে বা আন আন বস্তু খাওঁতে খাদ্যৰ লগত আমাৰ পেটলৈ সোমাই যায় আৰু ইয়াৰ ফলত আমাৰ বিভিন্ন ধৰণৰ বেমাৰ হ'ব পাৰে গতিকে নখ দীঘল কৰিবলৈ মানা কৰিছে আমি সময়মতে নখ কাটিব লাগে গতিকে তোমালোকেও সময়মতে নখ কাটিবা তাৰপিছত চোৱা কি দি আছে মুকলিকৈ ৰখা খাদ্য খোৱা অনুচিত মাখিয়ে বিয়পাই ৰোগ জানিবা নিশ্চিত মুকলিকৈ ৰখা খাদ্য খোৱা অনুচিত মাখিয়ে বিয়পাই ৰোগ জানিবা নিশ্চিত কি কৈছে আমি খাদ্য কেতিয়াও খোৱা খাদ্য কেতিয়াও মুকলিকৈ ৰাখিব নালাগে কাৰণ মুকলিকৈ ৰখা খাদ্যত কি পৰিব পাৰে মাখি আদি উৰি আহি আমাৰ সেই মুকলিকৈ ৰখা খাদ্যখিনি কৰিব পাৰে আৰু মাখিয়ে বিভিন্ন লেতেৰা বস্তুৰ পৰা আহে আহি কি হয় আমাৰ খাদ্যত পৰিলে সেই খাদ্যৰ কি হয় বেমাৰৰ বীজাণুবিলাক মিহলি হৈ যায় আৰু সেই খাদ্য যেতিয়া আমি পিছত খাওঁ সেই বেমাৰৰ বীজাণুখিনিও আমাৰ খাদ্যৰ লগত হোৱা যায় ফলত আমাৰ বিভিন্ন ধৰণৰ বেমাৰ হব পাৰে সেইকাৰণে কৈছে যে মুকলি কৰি ৰখা খাদ্যটো হোৱা অনুচিত মুকলি কৰি ৰখা খাদ্য খালে আমাৰ বেমাৰ হব পাৰে গতিকে তোমালোকেও মুকলি কৰি ৰখা খাদ্য নাখাবা ভালদৰে ঢেকনি দি পৰিষ্কাৰ ঠাইত থৈহে খাদ্যবিলাক খাবা তাৰপিছত তোমালোকে কিতাপখনৰ সাতসত্তৰ সাত দশ সাত ছেভেণ্টি চেভেন নম্বৰ পৃষ্ঠাটো উলিয়াই ল'বা ইয়াতে চোৱা কি দি আছে ক আহা আমাক চাৰিটা প্ৰশ্ন দিয়া আছে এই প্ৰশ্ন কেইটাৰ উত্তৰ আমাক কবলৈ দিছে অ নম্বৰটো চোৱা কি দি আছে নখ কিয় দীঘলকৈ ৰাখিব নালাগে কিহৰ কাৰণে ৰখ নখ আমি দীঘলকৈ ৰাখিব নালাগে সুধিছে আমি অলপ পঢ়িলো গতিকে উত্তৰটো এনেদৰে লিখিবা ক আহা অ নম্বৰৰ প্ৰশ্নটো দিয়া আছে নখ কিয় দীঘলকৈ ৰাখিব লাগে ইয়াৰ উত্তৰটো হ'ব নখ দীঘলকৈ ৰাখিলে নখত মলি জমা হয় আৰু সেই মলিবিলাক আমি খাদ্য খাওঁতে খাদ্যৰ লগত মিলি গৈ পেটৰ বেমাৰ হ'ব পাৰে সেইবিলাক সেইকাৰণে আমি নখ দীঘলকৈ ৰাখিব নালাগে যিবিলাক আমাৰ হাতৰ নখ আছে বা ভৈৰ নখ আছে সেইবিলাক নখ আমি দীঘলকৈ ৰাখিব নালাগে কাৰণ দীঘলকৈ ৰাখিলে কি হয় সেই হাতৰে ধৰি লোৱা হাতৰ নখবিলাকত কি হয় খেল খেলোতে বা আন আন কাৰণত মলিবিলাক জমা হয় আৰু সেই মলিবিলাক আমি যেতিয়া ভাত খাওঁ বা আন আন খাদ্য খাওঁ খাদ্যৰ লগত মিলি খাদ্য হওঁতে সেই আদ্য ৰ'দ মিলি মলিবিলাক আমাৰ পেটৰ ভিতৰলৈ যায় আৰু আমাৰ বিভিন্ন ধৰণৰ বেমাৰ হ'ব পাৰে সেইকাৰণে আমি নখ দীঘলকৈ ৰাখিব নালাগে ছ নম্বৰ প্ৰশ্ন চোৱা কি দি আছিল আমাৰ থকা ঘৰৰ পৰা গোহালি গঁৰাল আদি কিয় আঁতৰত ৰাখিব লাগে আমি য'ত বাস কৰোঁ ঘৰটোত সেই ঘৰটোৰ পৰা অলপমান আঁতৰত একেবাৰে ওচৰত কিয় ৰাখিব নালাগে গোহালি গঁৰাল আদি কিয় ৰাখিব নালাগে সুধিছে উত্তৰটো এনেদৰে লিখিব পৰা চিম্পুলকৈ যে আমাৰ থকা ঘৰৰ পৰা গোহালি গঁৰাল আদি আঁতৰত থাকিলে আমাক ৰোগে চুব নোৱাৰে মানে আমাৰ যেনেকুৱা ধৰণৰ মানুহৰ বেমাৰ হয় গৰু ছাগলী হাঁহ পাৰ ইত্যাদিৰো বেমাৰ হয় গতিকে যদিহে আমি সেইবিলাক ওচৰতে থাকে কি হয় আমাৰ লৈও সেই বেমাৰৰ বীজাণুখিনি বিয় আহিব পাৰে গতিকে সেইবিলাক আমি অলপমান আঁতৰত ৰাখিব লাগে যাতে সেইবিলাকৰ ৰোগে আমাক চুব নোৱাৰে গ নম্বৰৰ প্ৰশ্ন দিছিল মুকলিকৈ ৰখা মিঠা আইদি খালে কি হয় মুকলি কৰি ৰখা যিকোনো খাদ্য বা মিঠাই খালে কি হয় সুধিছে উত্তৰটো এনেদৰে লিখিবা যে মুকলিকৈ ৰখা মিঠাই আদি খালে আমাৰ বেমাৰ হ'ব পাৰে কাৰণ মুকলি কৰি ৰখা মিঠাইত বিভিন্ন ধৰণৰ বস্তু ধূলি মাকতি আদি পৰিব পাৰে অথবা মাখি আদি সেই মিঠাইত পৰিব পাৰে আৰু মাখিবিলাক বিভিন্ন ধৰণৰ বেয়া বেয়া ঠাইৰ পৰা মৰাখ আদিৰ পৰা বিভিন্ন ধৰণৰ বস্তুত পৰি মাখিবিলাক আহে গতিকে সেই মাখিবিলাক যদিহে আমাৰ খা খোৱা খাদ্যত পৰে কি হয় আমাৰো বেমাৰ হ'ব পাৰে ঘ নম্বৰ দিছিল খোৱা খাদ্য আমি কেনেদৰে ৰাখিব লাগে খোৱা খাদ্য আমি কেনেদৰে ৰাখিব লাগে সুধিছে গতিকে শুৱা খাদ্য আমি কি কৰিব লাগে ভালদৰে ঢাকি ঢাকি পৰিষ্কাৰ ঠাইত ৰাখিব লাগে ভালদৰে ঢাকি কিয় ৰাখিব লাগে যাতে তাতে মহ বা ধূলি মাকতি আদি পৰিবলৈ নোৱাৰে তাৰপিছত চোৱা ইয়াতে কি দি আছে পঢ়োৱা আহা প্ৰদীপ এজন শান্ত স্বভাৱৰ ল'ৰা প্ৰদীপ এজন শান্ত স্বভাৱৰ লৰা তেওঁৰ কিছুমান সু অভ্যাস আছে সু অভ্যাস মানে হল ভাল অভ্যাস আৰু সু অভ্যাস মানে হল বেয়া অভ্যাস গতিকে প্ৰদীপৰ কি কি সু অভ্যাস আছে আমি চাওচোন তেওঁ সদায় পৰিস্কাৰ পৰিচ্ছন্ন হৈ থাকে প্ৰদীপে সদায় কি হয় পৰিস্কাৰ পৰিচ্ছন্ন হৈ থাকে এইটো প্ৰদীপৰ এটা সু অভ্যাস তাৰপিছত চোৱা কি দি আছে আহাৰ খোৱাৰ আগতে চাবোনেৰে ভালদৰে হাত ধুই লয় আৰু প্ৰদীপে কি কৰে আহাৰ বা খাদ্য খোৱাৰ আগতে ভালদৰে দুই মিনিট মান সময় চাবোনেৰে হাতখন ধুই লয় তেতিয়া কি হয় হাতত যিবিলাক বীজাণু লাগি থাকে সেই বীজাণু বিলাক নোহোৱা হৈ যায় তাৰপিছত চোৱা কি দি আছে ঘৰ দুৱাৰ পৰিপাতি কৰি ৰখাত মাকক সহায় কৰে লগতে প্ৰদীপে ঘৰ দুৱাৰ প্ৰতিপাতি মানে ভৰ দুৱাৰ ভালদৰে ৰখাত মাকক সহায় কৰে তাৰপিছত কি দি আছে চোৱা বিদ্যালয়ৰ চাফাই কামত প্ৰদীপে আগভাগ লয় আমি কি কৰিব লাগে সকলোৱে নিজৰ পঢ়া বিদ্যালয়খন ভালদৰে চাফা কৰি ৰাখিব লাগে আৰু বিদ্যালয়ৰ চাফাই কামত কি হয় প্ৰদীপে আগভাগ লয় মানে নিজে আগবাঢ়ি যায় তাৰপিছত চোৱা কি দিয়ে ফটা কাগজ গছৰ পাত আদি বটলি নিৰ্দিষ্ট ঠাইত পেলায় আৰু ফটা কাগজ অপ্ৰয়োজনীয় কাগজ বা গছৰ পাত আদি বটলি নি প্ৰদীপে ডাষ্টবিনত পেলায় বা নিৰ্দিষ্ট ঠাইত পেলায় তাৰপিছত কি দি আছে চোৱা মাক দেউতাকৰ লগত শাকনি পাতে তাৰপিছত চোৱা প্ৰদীপে কি কৰে তেওঁ নিয়মীয়াকৈ শাক পাচলি আৰু ফল মূল খাই বাবে তেওঁৰ স্বাস্থ্য ভাল আৰু প্ৰদীপে কি কৰে মাক দেউতাকৰ লগত শাকনি পাতে আৰু সেই শাকনিৰ পৰা পোৱা শাক পাচলি বা গছ গছনিৰ পৰা পোৱা সতেজ ফল মূল খাই বাবে প্ৰদীপৰ স্বাস্থ্য ভাল গতিকে প্ৰদীপৰ যিবিলাক সু অভ্যাস আছে সেইবিলাকৰ অভ্যাস আমাৰ থাকিব লাগে গতিকে তোমালোকৰ যদি এনেকুৱা ধৰণৰ সু অভ্যাস নাই তোমালোকে নিজেও চেষ্টা কৰিবা প্ৰতিপৰ নিচিনা হ'বলৈ ইয়াৰে পিছত পৃষ্ঠানম্বৰ আঠসত্তৰত থকা যুক্তাক্ষৰ ভাঙি পঢ়োৱা অহা এইখিনি আমি আন এটা ভিডিঅ'ত আলোচনা কৰিম যদি সেই ভিডিঅ'টোৰ লিংক লাগে কমেণ্ট কৰি সুধিবা মই তোমালোকক লিংকটো দি দিম তাত ক্লিক কৰি তোমালোকে ভিডিঅ'টি চাব পাৰিব